বোমা সদৃশ সামগ্ৰী সংস্থাপনৰ আৰত কোন? আলফা স্বাধীনৰ সদস্য, স্লিপাৰ চেলৰ সদস্য নে আলফা স্বাধীনৰ অনুৰাগী? এই প্ৰশ্নৰ উত্তৰ নাই আৰক্ষীৰ হাতত। ক'ৰ পৰা বোমা সদৃশ সামগ্ৰী সৰবৰাহ হৈছিল তাৰো কোনো তথ্য নাই আৰক্ষীৰ হাতত। ৰাইজৰ ওপৰতেই ভৰসা অসম আৰক্ষীৰ। 91326-9975 হেল্প নাম্বাৰ মুকলি কৰাৰ লগতে খবৰ দিওঁতালৈ 5 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰি ছ'চিয়েল মিডিয়াত চকু ৰাখিছে অসম আৰক্ষীয়ে। ফেচবুক, ইনষ্টাগ্ৰাম আৰু এক্সত কোনোবাই কিবা খবৰ দিয়ে বুলি আগ্ৰহেৰে আশা কৰিছে অসম আৰক্ষীয়ে। মুঠৰ ওপৰত মুখ বন্ধ কৰি তদন্তত নামিছে আৰক্ষী। বোমা সদৃশ সামগ্ৰী উদ্ধাৰ হোৱাৰ পৰিস্থিতি বুজ ল'বলৈ নলবাৰীলৈ অহা ডি আই জি ইন্দ্ৰাণী বৰুৱাইও মুখ নুখুলিলে সাংবাদিকৰ আগত। তেওঁলোকেতো যিটো হেৰি দিছে, দাবী কৰিছে, সেইটোৰ পৰাতো তেওঁলোকেই কৰিছে যি অবজেক্ট হৈছে। আৰু তাৰ পাছতে আমাৰ ইয়াত কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু এছ আই টি এটা ফৰ্ম কৰা হৈছে। কেছটোৰ ইনভেষ্টিগেটিং অফিচাৰ আমাৰ এডিশ্যনেল এছ পি আছে আৰু এছ আই টিটোত এছ পিয়ে হেড কৰিব। বোমাৰ আঁতিগুৰি ল'বলৈ উজনিলৈ ৰাওনা হৈছে অসম আৰক্ষীৰ শীৰ্ষ বিষয়াৰ দল। এছ ডি জি পি হৰমিত সিং আৰু আই জি পি পাৰ্থসাৰথী মহন্তৰ নেতৃত্বত যোৱা দলটোৱে নিৰীক্ষণ কৰিব বোমা সংস্থাপন কৰা প্ৰতিটো স্থান। শিৱসাগৰৰ ডি টি অফিচ, শিৱসাগৰৰ বি জি ৰোড, লাকুৱা তিনিআলি, ডিব্ৰুগড়ৰ এ এছ ডি চি বাছ আস্থান, লখিমপুৰৰ এ এছ ডি চি বাছ আস্থান, লখিমপুৰৰ পেৰেড গাঁও, লালুক বজাৰ, নগাঁৱৰ বৰহাট থানাৰ কাষত আৰু নগাঁৱৰ মেডিকেল কলেজ পথকে ধৰি তিনিচুকীয়াৰ পানীতোলাত থকা অনুপ চেতিয়াৰ ঘৰতো তথ্য প্ৰমাণ বিচাৰি অভিযান চলাব বিষয়া দুগৰাকীয়ে। কোনে কেনেকৈ কি সুৰুঙাৰে বোমা সংস্থাপন কৰিব পাৰিলে তাৰ সবিশেষ জানিবলৈ ইতিমধ্যেই আৰক্ষীয়ে সংগ্ৰহ কৰিছে চি চি টিভিৰ সুদীৰ্ঘ সময়ৰ ফুটেজ। উজনিৰ লগতে গুৱাহাটী মহানগৰী আৰু নামনিৰো বোমা সংস্থাপন কৰা প্ৰতিটো স্থানৰ চি চি টিভিৰ দৃশ্য সংগ্ৰহ কৰাৰ চেষ্টা কৰিছে আৰক্ষীয়ে। যুটীয়া আৰক্ষী আয়ুক্তৰ নেতৃত্বত গঠন কৰা এছ আই টিয়ে চি চি টিভিৰ দৃশ্য পৰীক্ষা কৰি চিনাক্ত কৰাৰ চেষ্টা চলাইছে বোমা সংস্থাপিত কৰাৰ দুষ্টচক্ৰক। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ সৈতে বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।